বহু অভিভাৱক অভিভাৱকৰ এটা সমস্যা থাকে, ৰাতি পঢ়া শুনা কৰি ভাত পানী খাই শুই যায় আমাৰ ল'ৰা ছোৱালীবোৰ। তাৰপিছত যেতিয়া ৰাতিপুৱা জগাবলৈ হয়, সেই জগোৱাৰ ক্ষেত্ৰত তেওঁলোকক মানে বহুত অসুবিধাত বহু পেৰেণ্টছে সমস্যা মানে তেওঁলোকক উঠালে বহুত পেৰেণ্টছে কয় যে মানে মোৰ বাচ্চাটো সদায় শুই উঠি খং কৰে বা নুঠে, এনেকুৱা অন্যান্য ধৰণৰ বহুত সমস্যা থাকে। আপোনালোকে কি কৰিব, নিজৰ বাচ্চাটোক সদায় সৰুৱে হওক বা ডাঙৰে হওক আপুনি তেওঁলোকক কি ক'ব, তেওঁলোকে ভাল পোৱা কিবা এটা ডিছ ক'ব, বাবাটো ধুনীয়াকৈ উঠাচোন, একদম মজাকৈ উঠা, তোমাৰ কাৰণে মই আমুকটা বনাই থৈছোঁ, একদম মজাকৈ উঠা, কালি পাপা আহিলে তুমি পাপা অহাৰ আগতে যদি শুই গৈছা আৰু পাপাই তোমাৰ কাৰণে চকলেট এটা আনি থৈছে, তুমি উঠা সোনকালে, এনেকৈ ইতিবাচক এটা সঁহাৰি জনাবলৈ তেওঁলোকক জগাবলৈ আৰম্ভ কৰিব। কাৰণ বহু পেৰেণ্টছে কি কৰে, উঠা স্কুল যাব হ'ল, ইমান দেৰিলৈকে শুই আছা, এনেকুৱা ধৰণৰ নেতিবাচক আমি বাক্য কাৰণে যদি কওঁ অবভিয়াছলি আপোনাৰো বেয়া লাগিব, নিশ্চয় সমান্তৰভাৱে আপোনাৰ যদিহে বেয়া লাগিব, আনে যদি আপোনাক নেগেটিভ কৰি পেলাই জগোৱাৰ ক্ষেত্ৰত যদি আপুনি বেয়া পায়, আপোনাৰ সন্তানেও আপোনাক বেয়া পাব। চ' গতিকে সন্তানক জগাবলৈ হ'লে ৰাতিপুৱাই আপোনালোকে কি কৰিব, এটা ইতিবাচক আপোনালোকে মনোভাৱ তেওঁলোকক গঢ় লৈ উঠিব। লগতে বহু পেৰেণ্টছৰ এটা অসুবিধাৰ সন্মুখীন হয় যে কয় বাবাটোৱে বা মোৰ বাচ্চাটোৱে খোৱাৰ ক্ষেত্ৰত বহুত কমি কৰে, নাখায়। আপোনালোকে ভাবি চাওকচোন, যেতিয়ালৈকে আপুনি তেওঁলোকক খোৱাবলৈ আৰম্ভ কৰিছে বা তেওঁলোকে খাবলৈ আৰম্ভ কৰিছে, সেইদিনাৰ পৰা আপুনি কেতিয়াবা খাদ্য বনাই থাকোঁতে কেতিয়াবা কৈছেনে এই খাদ্যখিনি বনাইছোঁ একদম মানে মোৰ বাবাটোৱে বহুত ধুনীয়াকৈ খাব, বা যেতিয়া গৰম হৈ থাকে যে আপুনি ফুৱাই দিয়ে, এই ল'ৰাটো ইমানকৈ খানা ধুনীয়াকৈ বনাইছোঁ আৰু খানা নাখায়, হা ইমান কষ্টৰে বনাইছোঁ তথাপিও নাখায়, আপুনি কি কৰে, সদায় এটা নেগেটিভ ইম্পেক্ট সেই খাদ্যত আপুনি পেলায়। চ' গতিকে আপোনাৰ যদি সন্তানে খোৱাৰ ক্ষেত্ৰতো যদি অসুবিধা হয়, আপুনি কি কৰিব, এটা ইতিবাচক মনোভাৱ দিয়ক যে মোৰ ল'ৰাটোৱে মোৰ বাচ্চাটোৱে ধুনীয়াকৈ খাইছে বা খাব, এনেকৈ ইতিবাচকখিনি আপোনালোকে প্ৰতিটো ক্ষেত্ৰতে আপোনালোকে ব্যৱহাৰ কৰক, নিশ্চয়কৈ আপোনাৰ সন্তানেও আপোনাৰ পৰা শিকি পেলাই তেওঁলোকৰ ইতিবাচক মনোভাৱ গঢ় লৈ উঠিব, আৰু চাব আপোনাৰ সন্তানে আপুনি যেনেকুৱা ধৰণে তেওঁলোকক ক'ব তেনেকৈয়ে তেওঁলোকে আপোনালোকক ফ'ল' কৰিব বা কথা শুনিব। ধন্যবাদ।